হিজবুল্লাহৰ হাতত মাত্ৰ 72 ঘণ্টা সময়। লেবাননক আক্ৰমণৰ পূৰ্ণ প্ৰস্তুতি ইজৰাইলৰ। গাজাৰ পৰা লেবানন সীমান্ত অভিমুখী ইজৰাইলী সেনা। হিজবুল্লাহৰ হুংকাৰ, আমি সাজু আছো। ইজৰাইল লেবাননৰ সীমান্ত যুদ্ধ ক্ৰমাত উত্তেজনাময়। গাজাৰ পাছত এইবাৰ ইজৰাইলৰ প্ৰতিবেশী দেশ লেবাননত বৃহৎ আক্ৰমণৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে। ইজিপ্তৰ চোৰাংচোৰা সংস্থাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে যে ইজৰাইলে গাজাৰ পৰা লেবানন সীমান্তলৈ নিজৰ সৈন্য প্ৰেৰণ কৰিছে। লেবানন সীমান্তত হিজবুল্লাহ যোৱা 8 মাহ ধৰি ইজৰাইলৰ বাবে মূৰৰ বিষ হৈ আহিছে। লেবাননৰ সীমান্তৱৰ্তী ইজৰাইলৰ চহৰসমূহত প্ৰায় প্ৰতিদিনে হিজবুল্লাহে ৰকেটেৰে আক্ৰমণ কৰি আছে। অৱশ্যে বহুবাৰ ইজৰাইলে হিজবুল্লাহৰ স্থিতি লক্ষ্য কৰি প্ৰতিশোধ লৈছে। যোৱা কেইদিনমানৰ পৰা উত্তৰ সীমান্তত উত্তেজনা আৰু বৃদ্ধি পাইছে। তাৰ পাছত ইজৰাইলে নিজৰ কৌশল সলনি কৰি গাজাৰ পৰা লেবানন সীমান্তলৈ মনোযোগ কেন্দ্ৰীভূত কৰিবলৈ আৰম্ভ কৰিছে। ইজৰাইলী সেনাই গাজাৰ পৰা বৃহৎ পৰিসৰত নিজৰ টেংক আৰু অস্ত্ৰ বাহন প্ৰত্যাহাৰ কৰিছে। সকলো সেনা ইউনিটক 24 ঘণ্টাৰ ভিতৰত লেবানন সীমান্তত ৰিপৰ্ট দিবলৈ নিৰ্দেশ দিছে। এই প্ৰতিবেদন প্ৰকাশৰ পাছতে হিজবুল্লাহেও ইজৰাইলক হুংকাৰ প্ৰদান কৰিছে। হিজবুল্লাহৰ দাবী, ইজৰাইলৰ প্ৰতিটো আক্ৰমণৰ সৈতে মোকাবিলা কৰিবলৈ আমি সাজু আছো। লেবাননক আক্ৰমণ কৰিলে ইজৰাইলৰ কোনো চহৰক নিৰাপদে ৰখা নহ'ব। এতিয়া প্ৰশ্ন হয়, গাজাৰ দৰে লেবাননকো আক্ৰমণ কৰিব নেকি ইজৰাইলে? সেয়া আগন্তুক সময়তহে লক্ষণীয় হ'ব। News Desk, Assam Live 24. হিজবুল্লাহৰ হাতত মাত্ৰ 72 ঘণ্টা সময়। লেবাননক আক্ৰমণৰ পূৰ্ণ প্ৰস্তুতি ইজৰাইলৰ। গাজাৰ পৰা লেবানন সীমান্ত অভিমুখী ইজৰাইলী সেনা। হিজবুল্লাহৰ হুংকাৰ, আমি সাজু আছো। ইজৰাইল লেবাননৰ সীমান্ত যুদ্ধ ক্ৰমাত উত্তেজনাময়। গাজাৰ পাছত এইবাৰ ইজৰাইলৰ প্ৰতিবেশী দেশ লেবাননত বৃহৎ আক্ৰমণৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে। ইজিপ্তৰ চোৰাংচোৰা সংস্থাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে যে ইজৰাইলে গাজাৰ পৰা লেবানন সীমান্তলৈ নিজৰ সৈন্য প্ৰেৰণ কৰিছে। লেবানন সীমান্তত হিজবুল্লাহ যোৱা 8 মাহ ধৰি ইজৰাইলৰ বাবে মূৰৰ বিষ হৈ আহিছে। লেবাননৰ সীমান্তৱৰ্তী ইজৰাইলৰ চহৰসমূহত প্ৰায় প্ৰতিদিনে হিজবুল্লাহে ৰকেটেৰে আক্ৰমণ কৰি আছে। অৱশ্যে বহুবাৰ ইজৰাইলে হিজবুল্লাহৰ স্থিতি লক্ষ্য কৰি প্ৰতিশোধ লৈছে। যোৱা কেইদিনমানৰ পৰা উত্তৰ সীমান্তত উত্তেজনা আৰু বৃদ্ধি পাইছে। তাৰ পাছত ইজৰাইলে নিজৰ কৌশল সলনি কৰি গাজাৰ পৰা লেবানন সীমান্তলৈ মনোযোগ কেন্দ্ৰীভূত কৰিবলৈ আৰম্ভ কৰিছে। ইজৰাইলী সেনাই গাজাৰ পৰা বৃহৎ পৰিসৰত নিজৰ টেংক আৰু অস্ত্ৰ বাহন প্ৰত্যাহাৰ কৰিছে। সকলো সেনা ইউনিটক 24 ঘণ্টাৰ ভিতৰত লেবানন সীমান্তত ৰিপৰ্ট দিবলৈ নিৰ্দেশ দিছে। এই প্ৰতিবেদন প্ৰকাশৰ পাছতে হিজবুল্লাহেও ইজৰাইলক হুংকাৰ প্ৰদান কৰিছে। হিজবুল্লাহৰ দাবী, ইজৰাইলৰ প্ৰতিটো আক্ৰমণৰ সৈতে মোকাবিলা কৰিবলৈ আমি সাজু আছো। লেবাননক আক্ৰমণ কৰিলে ইজৰাইলৰ কোনো চহৰক নিৰাপদে ৰখা নহ'ব। এতিয়া প্ৰশ্ন হয়, গাজাৰ দৰে লেবাননকো আক্ৰমণ কৰিব নেকি ইজৰাইলে? সেয়া আগন্তুক সময়তহে লক্ষণীয় হ'ব। News Desk, Assam Live 24.